আজি খেতে ঈশ্বৰক পাইব আহা দেৱ সুবৰ্ণ সিংহাসন কৰাহি গ্ৰহণ। নাই নাই প্ৰভু, তোমাৰ সোণৰ সিংহাসনত বহাৰ যোগ্য মই নহয় প্ৰভু। নকৰা সংকোচ দেৱ, ব্ৰাহ্মণ পূজনীয় মন। আহা আহা দেৱ, নিজে মই তোমাক দিও বহুৱাই। আহা দেৱ আহা প্ৰভু। কৃষ্ণ আহা দেৱ কৃষ্ণ দ্বাৰকা লাগি গুৰু যায় আপুনি কৃষ্ণৰ হাতনিয়া দিবা পন্দ্ৰাখানি। এৰে অতিথি পৰায়ণ দ্বাৰকাপতি, ধন্য আজি মই ধন্য। পূৰ্ব জন্মৰ কিবা পুণ্যৰ বলতহে আজি মোৰ জীৱন ধন্য হৈছে। বান্ধৱ উদ্ধৱ, আনা জল সুবৰ্ণ ভিংগাৰত ধৌত কৰি ব্ৰাহ্মণৰ পদযুগল লওঁ মই পুতপাদুদক। অতি মুহূৰ্ততে দিলো যোজনা। হে দেৱ দিয়া অনুমতি দিওঁ মই চৰণ ধুৱাই। নাই প্ৰভু, ব্ৰাহ্মণৰ পদসেৱা মহাধৰ্ময়েই যাদৱ বংশৰ। সেয়ে যদুপতিয়েও কৰি যাব যথাবিহিত কৰ্তব্য নিজৰ। তেনে কাম নকৰিবা প্ৰভু, নালাগে। নাই নাই প্ৰভু। নভৈ নভৈ কতি মায়া জৰা যোগে পিৰৈ পৰ কেতি কায়া গুৰু কৃষ্ণ পুৰিও মন কাম পাত কচাৰু কদাকি উদাৰা ৰাম। চাবা প্ৰভু, মোৰ ভৰিত এটা ডাঙৰ ফাট আছে। তোমাৰ কোমল হাতৰ পৰশত পানী জ্বলা উঠিব প্ৰভু। হে দেৱ চৰণ দুটি ধৌত কৰি লৈ কৰা হ'ল যথা ৰীতি চৰণ বন্দনা। কোৱা এবে মোক কিবা নাম, কিবা ধাম, কিবা পৰিচয়, কিবা হেতু আগমন তব। প্ৰভু, নাম মোৰ বেদনিধি, আগে কৈছো প্ৰভু। কণ্ডিলৰ দূত বুলি প্ৰভু, কণ্ডিলৰ ৰাজকুমাৰী আৰু ৰুক্মিণী দেৱীয়ে গোপনে এখনি পত্ৰ লিখি প্ৰভুৰ শ্ৰীচৰণত কৃপা ভিক্ষা কৰিছে। লোৱা প্ৰভু, এই পত্ৰখনি লোৱা। পত্ৰ পঢ়ি চাই তুমি যথাবিহিত ব্যৱস্থা কৰাব। প্ৰণাম প্ৰভু, অভাগীৰ সেৱা কৰিবা গ্ৰহণ। ভাতৰ মুখে শুনি তোমাৰ গুণগান, কায়ো মনো বাক্য চিত্তে তোমাকেই স্বামীৰূপে কৰিলোঁ গ্ৰহণ। কিন্তু কি ক'ম প্ৰভু,
আমাক বিয়া দিবৰ বাবে ভাতৃ মোৰ ৰূপমবীৰে মন্দমতী সেই শিশুপালক বৰ ৰূপে মাতি পঠাইছে। প্ৰভু, সেই পাপীৰ নাম শুনিলেই মোৰ জীৱনটো ওলাই যাব খোজে। হেনো জানি আহা প্ৰভু, আহা এই দাসীক কৰা সেই উদ্ধাৰ। শুনা প্ৰভু, তুমি আমাক কি উপায়েৰে উদ্ধাৰ কৰিবা সেয়া কওঁ বিৱৰি। বিবাহৰ আগমুহূৰ্তত আমি ভৱানী মন্দিৰলৈ যাম। সেই সময়তে তুমি আমাক শৰণ কৰি লৈ যাবা। যদি তুমি নাহা প্ৰভু, তোমাৰ এই চৰণ চিন্তি এই পাপী দেহা মই দিম বিসৰ্জন। হেনো জানি আহা প্ৰভু, আহা আমাক কৰা সেই উদ্ধাৰ। শেষত তোমাৰ দাসী ৰুক্মিণী। এতিয়া উপায় আমি নিৰুপায় প্ৰভু। আর তুমি যেনে ভাল লেখা কৰা ৰুক্মিণী আইডক পাৰিলেও মাৰা, তাৰিলেও তাৰা প্ৰভু। কিন্তু কেনেকৈ? শুকক বেদ পঢ়ুৱাবলে আমাৰ কি সাধ্য আছে প্ৰভু? তুমি অন্তৰ্যামী ভগৱান, তুমি সকলো জানাই। তুমি প্ৰভু মন কৰিলে চন কৰিব পাৰা। তোমাৰ আগতো পাপী শিশুপাল কিমান পানীৰ মাছ। বান্ধৱ উদ্ধৱ প্ৰভু, কিবা কোৱা তুমি? প্ৰভু, ৰুক্মিণী দেৱীয়ে কুণ্ডিলত কৰে প্ৰভুৰ আশ্ৰয় প্ৰাৰ্থনা। নোৱাৰা নীৰৱ হৈ ৰ'ব তুমি দ্বাৰকাত। সৌ চোৱা দেৱৰ সেনাও দাসী ঠিক সময়তে দিলেহি দৰ্শন। প্ৰভু, স্বাগতম মুনিৰাজ। কৰিছিলোঁ মনে মনে তোমাকেই স্মৰণ। এওঁ আহিছে ব্ৰাহ্মণ কুণ্ডিলৰ পৰা। ৰুক্মিণীৰ প্ৰেম পত্ৰ আনি নিবেদিছে মোক। এতিয়া তুমি মোক ক'ব লাগে মই কি কৰা উচিত। ময়ো আহিছোঁ প্ৰভু কুণ্ডিলৰ পৰা। আছে মোৰো বাক্য বিশেষ। তুমিও তেন্তে কুণ্ডিলৰেই দূত। হলো মই কুণ্ডিলত অযথা লজ্জিত। কৃষ্ণ নাম লোৱা বাবে পালো তাত তীব্ৰ অপমান। কি ক'লা দেৱঋষি? কুণ্ডিলৰ কোন পাখণ্ডই তোমাক কৰিলে অপমান? কুণ্ডিলৰ যুৱৰাজ দুৰ্মতি ৰুক্ময়। ৰুক্ময়? প্ৰভু, সেইবাবে মোৰ নাই অলপ অসন্তোষ। তোমাৰ কৃপাত ভাবো মান অপমান সকলো সমান। ভক্তাধীন ভগৱান তুমি। ভকতৰ ব্যাধাত যদি হৈছা কাতৰ, তেন্তে তেন্তে প্ৰতিকাৰ কৰা প্ৰভু, প্ৰতিকাৰ কৰা। নিশ্চয় দেৱঋষি, নীৰৱে নহওঁ মই এই অপমান। প্ৰতিকাৰ অৱশ্যেই কৰিম। সমুচিত শাস্তি বিহীন দুৰাত্মা ৰুক্মক। হয় যদি প্ৰয়োজন সুদৰ্শন চক্ৰবাণ মাৰি ভস্মীভূত কৰি দিম সমগ্ৰ কুণ্ডিল। যথাৰ্থতে ভকতৰ ভগৱান তুমি প্ৰভু কৃষ্ণ। শুনা প্ৰভু, ৰুক্মবীৰে অহংকাৰ কৰি অংগীকাৰ কৰিছে ভীষণ। নিদিয়ে তোমাক দান ৰুক্মিণী দেৱী। কিন্তু মহাভক্ত ভীষ্মক নৃপতি নিতান্তই অনুগত যদিও তোমাৰ, নিৰ্জীৱ পুতলা তেওঁ পুত্ৰৰ হাতত। আচৰিত প্ৰভু, মই গৈ সবিনয়েৰে কুণ্ডিলী ৰাজক তোমাৰ বিয়াৰ বাবে প্ৰস্তাৱ দিছিলোঁ। বুঢ়া ৰজা ভীষ্মকেও দিছিল সন্মতি। কিন্তু যুৱৰাজ ৰুক্মবীৰে আহি
তোমাৰ নামত কৰি শত পদাঘাত মোক আৰু বৃদ্ধজনক অপমান কৰিলে বিস্তৰ। তাৰ বাবে নকৰিবা ক্ষোভ, সমুচিত শাস্তি প্ৰদানিম তাক। প্ৰভু, দুৰ্মতীয়ে ৰুক্মিণীক নিদিয়ে তোমাক, আছে তাৰ মনোনীত বৰ চেতিৰাজ শিশুপাল। শুনা প্ৰভু, তোমাৰ এই ৰাতুল চৰণত একমাত্ৰই অনুগ্ৰতা ভীষ্মক নন্দিনী। নাৰদৰ প্ৰতি যদি হৈছা সদয়, খৰ্ব কৰা গৰিব কুন্দিলৰ হৰি আনি ৰুক্মিণী দেৱীক দ্বাৰকাপুৰত পাতা শুভ পৰিণয়। নয়ন ভৰি চাওঁ আমি মিলন যুগল। সেয়ে হ'ব দেৱৰ্ষি, ৰুক্মিণীৰ মনোবাঞ্ছা আমি কৰিম পূৰণ। কোন সেই ৰুক্মবীৰ, কোন সেই শিশুপাল, চাই ল'ম ভালদৰে সবাকো এবাৰ। ভাৰতত যত আছে কৃষ্ণ বিদ্ৰোহী, সকলোকে যথাযোগ্য মই দিম পুৰস্কাৰ। দাৰুক দাৰুক তুৰন্তে সজোৱা ৰথ, ৰুক্মিণী প্ৰিয়াই মোক মাতিছে সঘনাই, কৰো মই কুণ্ডিল গমন। বান্ধৱ উদ্ধৱ প্ৰভু, কুণ্ডিল গমন মোৰ থাকিব। জয় যদুবংশী কৃষ্ণ, জয় যদুবংশী কৃষ্ণ, জয় যদুবংশী কৃষ্ণ।